দিনত নটা বিশ্ব অভিলেখ প্ৰথমটো অভিলেখত সফল হয় 3,20,000 গছ বুলি একেলগে 22 কিলোমিটাৰৰ এক কুণ্ডলী সাজি প্ৰথমটো অভিলেখ গঢ়িলে ৰাজ্য চৰকাৰ তথা বন বিভাগে গ্ৰিনিজ বুক কৰ্তৃপক্ষৰ সন্মুখত উপস্থাপন কৰা হল গছ পুলিৰে সজা দীৰ্ঘতম কুণ্ডলী এই যিখিনি ইয়াতে গছপুলি আমি ৰাখিছোঁ এইটো এটা ৰেকৰ্ড হৈছে ৱৰ্ল্ডত কাৰণ আগতে এটা ঠাইৰ পৰা গছপুলি 87,000 গছপুলি ইউপি চৰকাৰে এটা ঠাইৰ পৰা দিছিলে সেইটোৱে ৰেকৰ্ড আছিল কিন্তু এতিয়া আমি ইয়াতে 3,00,000 ইয়াতে 3,20,000 গছপুলি আছে কেৱল এয়াই নহয় এটাৰ পাছত আনটো বিশ্ব অভিলেখেৰে উজ্বলিবলৈ সাজু অসম অনাগত 8 দিনত আৰু 8টা বিশ্ব অভিলেখ গঢ়িব অসমে একেলগে ক্ৰমাগত 9টা বিশ্ব অভিলেখেৰে অভিলেখ ৰচিব অসমে আৰু বিশ্ব অভিলেখ গঢ়াৰ প্ৰাক্ষণত খানাপাৰাৰ পৰে পৰা দেখা গ'ল অনন্য পৰিৱেশ পৰিৱেশ সজাগতা আৰু গোলকীয় উষ্ণতা লক্ষ্যৰে পৰিৱেশ সেউজীয়াকৰণৰ লক্ষ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই উদ্দেশ্যে অনাগত 9 দিনত ৰাজ্যত ৰোপণ হ'ব 1,40,00,000 গছপুলি ইয়াৰে 1,00,000 গছপুলি ৰোপণ কৰিব 17 ছেপ্টেম্বৰত তাৰ পূৰ্বে দেওবাৰে খানাপাৰাত বিতৰণ হ'ব 3,20,000 গছপুলি যিসমূহ গছপুলি বিতৰণ কৰাৰ পূৰ্বে একত্ৰিত কৰি 22 কিলোমিটাৰ দীৰ্ঘৰ কুণ্ডলী সাজি বিশ্ব অভিলেখ অসম চৰকাৰৰ চাই তেওঁলোকৰ এটা ফৰ্মেলিটি আছে গতিকে আমাৰ যিখিনি কোৱালিফিকেশ্যন লাগে ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে আমি কোৱালিফিকেশ্যনখিনি আমি কৰিছোঁ কোৱালিফিকেশ্যন যিখিনি লাগে আমি গোটেইখিনি কৰিছোঁ সেয়ে বন বিভাগৰ আহ্বান দেওবাৰে ৰাতিপুৱা 8 বজাত খানাপাৰালৈ আহক আৰু গ্ৰহণ কৰক গছ বুলি যিসমূহ প্ৰতিপালন কৰি পৰিৱেশ সেউজীয়া কৰাৰ আহ্বান বন বিভাগৰ আনহাতে সময়ে সময়ে চৰকাৰে গছপুলি ৰোপণ কৰি আহিছে যদিও আজি পৰ্যন্ত চৰকাৰীভাৱে গছপুলি ৰোপণ আৰু গছ হোৱাৰ তথ্য বন বিভাগৰ হাতত নাই 3,20,000 গছপুলি আমি অসমৰ ৰাইজক আমি এইটো সম্পূৰ্ণ বিনামূলীয়াকৈ দিম গতিকে অহাকালি আমি সকলোকে আহ্বান জনাইছোঁ যাতে আমাৰ খানাপাৰা ফিল্ডলৈকে আহি গছপুলি সকলোৱে সংগ্ৰহ কৰে কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট